বহিৰাজ্যত অগত অসমৰ পৰা কৰ্মসংস্থাপনৰ বাবে যোৱা যুৱকৰ মৃত্যু পৰিয়ালৰ মতে সতীৰ্থই হত্যা কৰিছে সেই যুৱকজনক জীৱিকাৰ সন্ধানত যোৱা 23 ফেব্ৰুৱাৰীত আঠখেলিয়াৰ বসাগাঁৱৰ পল্লৱ বৰুৱা আৰু প্ৰাঞ্জল বৰুৱা নামৰ দুই সতীৰ্থসহ বেংগালুৰুলৈ বুলি ফৰকাটিঙৰ পৰা ৰেলযোগে গৈছিল আদৰ্শ গমাৰী গাঁৱৰ ভনকা চুতীয়া নামৰ যুৱকজন কিন্তু যাত্ৰা পথত আঠবাটতে তিনি যুৱকে হঠাৎ উৰিষ্যাৰ এজন বন্ধুৰ ঘৰত নামি যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰি ৰেলৰ পৰা নামি দিয়ে দুটা দিন উৰিষ্যাৰ কোনো বন্ধুৰ ঘৰত অতিবাহিত কৰাৰ পাছতে খনকা চুতীয়া নামৰ যুৱকজনে পৰিয়ালৰ লোকক তেওঁক দুই সতীৰ্থই হত্যা কৰিবলৈ লোৱা বুলি ফোনযোগে অৱগত কৰে মোক ফোনত মাৰিবলৈ লৈছে কৈছে পূজা বচা বচা কৈছে ছাৰ বচা পূজা বচা পূজা কৈছে ছাৰ ইয়াৰ পিছতেই বুধবাৰে উৰিষ্যা আৰক্ষীয়ে ভনকা চুতীয়াৰ মৃত্যু হোৱা বুলি পৰিয়ালৰ লোকক খবৰ দিয়াৰ লগতে তেওঁৰ মৃতদেহৰ ফটো প্ৰেৰণ কৰে এই খবৰ লাভ কৰাৰ পাছতেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় দৰিদ্ৰ পৰিয়ালটোৰ মাজত ফোন কৰিছিলে যে মোক এনেকৈ এনেকৈ বচা মোক মাৰিবলৈ লৈছে কাটিবলৈ লৈছে মোক এতিয়া মাৰি পেলাব মোক সহায় কৰ তেনেকৈ বুলি কৈছিলে আপোনালোকক আৰু কোনে মাৰিছে বুলি কৈছিলে এই লগত যি দুজন গৈছিলে তেখেতলোকে মাৰিবলৈ লৈছে বুলি কৈছে উৰিষ্যাত কেলে নামি দিলে কি উৰিষ্যাত যি দুজন তেওঁৰ লগত গৈছিলে তেওঁলোকৰ লগৰ এজন চিনাকি বন্ধু আছিলে বোলে সেই বন্ধুজনৰ ঘৰত এৰাতি থাকি যাওঁ বুলি তেওঁক নমালে যুৱকজনক যে সতীৰ্থই হত্যা কৰিছে সেয়া পৰিয়ালৰ লোকৰ সৈতে পতা কথা বতৰাৰ প্ৰায় স্পষ্ট হৈ পৰিছে এতিয়া মৃত ভনকা চুতীয়াৰ পৰিয়ালে মৃতদেহটো নিজ ঘৰলৈ অনা সন্দৰ্ভত অসম চৰকাৰক আহ্বান জনোৱাৰ লগতে দোষী দুই ব্যক্তিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত মেৰাপানী আৰক্ষীৰ কাষ চাপিছে তিতাপুৰৰ পৰা অনমোল যাদৱ News18 অসম নৰ্থ ইষ্ট পুনৰ বহিৰাজ্যত অগত অসমৰ পৰা কৰ্মসংস্থাপনৰ বাবে যোৱা যুৱকৰ মৃত্যু পৰিয়ালৰ মতে সতীৰ্থই হত্যা কৰিছে সেই যুৱকজনক জীৱিকাৰ সন্ধানত যোৱা 23 ফেব্ৰুৱাৰীত আঠখেলিয়াৰ বসাগাঁৱৰ পল্লৱ বৰুৱা আৰু প্ৰাঞ্জল বৰুৱা নামৰ দুই সতীৰ্থসহ বেংগালুৰুলৈ বুলি ফৰকাটিঙৰ পৰা ৰেলযোগে গৈছিল আদৰ্শ গমাৰী গাঁৱৰ ভনকা চুতীয়া নামৰ যুৱকজন কিন্তু যাত্ৰা পথত আঠবাটতে তিনি যুৱকে হঠাৎ উৰিষ্যাৰ এজন বন্ধুৰ ঘৰত নামি যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰি ৰেলৰ পৰা নামি দিয়ে দুটা দিন উৰিষ্যাৰ কোনো বন্ধুৰ ঘৰত অতিবাহিত কৰাৰ পাছতে খনকা চুতীয়া নামৰ যুৱকজনে পৰিয়ালৰ লোকক তেওঁক দুই সতীৰ্থই হত্যা কৰিবলৈ লোৱা বুলি ফোনযোগে অৱগত কৰে মোক ফোনত মাৰিবলৈ লৈছে কৈছে পূজা বচা বচা কৈছে ছাৰ বচা পূজা বচা পূজা কৈছে ছাৰ ইয়াৰ পিছতেই বুধবাৰে উৰিষ্যা আৰক্ষীয়ে ভনকা চুতীয়াৰ মৃত্যু হোৱা বুলি পৰিয়ালৰ লোকক খবৰ দিয়াৰ লগতে তেওঁৰ মৃতদেহৰ ফটো প্ৰেৰণ কৰে এই খবৰ লাভ কৰাৰ পাছতেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় দৰিদ্ৰ পৰিয়ালটোৰ মাজত ফোন কৰিছিলে যে মোক এনেকৈ এনেকৈ বচা মোক মাৰিবলৈ লৈছে কাটিবলৈ লৈছে মোক এতিয়া মাৰি পেলাব মোক সহায় কৰ তেনেকৈ বুলি কৈছিলে আপোনালোকক আৰু কোনে মাৰিছে বুলি কৈছিলে এই লগত যি দুজন গৈছিলে তেখেতলোকে মাৰিবলৈ লৈছে বুলি কৈছে উৰিষ্যাত কেলে নামি দিলে কি উৰিষ্যাত যি দুজন তেওঁৰ লগত গৈছিলে তেওঁলোকৰ লগৰ এজন চিনাকি বন্ধু আছিলে বোলে সেই বন্ধুজনৰ ঘৰত এৰাতি থাকি যাওঁ বুলি তেওঁক নমালে যুৱকজনক যে সতীৰ্থই হত্যা কৰিছে সেয়া পৰিয়ালৰ লোকৰ সৈতে পতা কথা বতৰাৰ প্ৰায় স্পষ্ট হৈ পৰিছে এতিয়া মৃত ভনকা চুতীয়াৰ পৰিয়ালে মৃতদেহটো নিজ ঘৰলৈ অনা সন্দৰ্ভত অসম চৰকাৰক আহ্বান জনোৱাৰ লগতে দোষী দুই ব্যক্তিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত মেৰাপানী আৰক্ষীৰ কাষ চাপিছে তিতাপুৰৰ পৰা অনমোল যাদৱ News18 অসম নৰ্থ ইষ্ট